নমস্কাৰ মানে আপোনাক সকলোকে মই ইয়াৰ হেল্পাৰ ডিফেণ্ডলৈ স্বাগতম জনাইছোঁ। আৰু যদি আপুনি আমাৰ ফেচবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছোঁ আমাৰ ফেচবুক পেজ ইয়াৰ হেল্পাৰ। তো মানে হ'ল মেইন কথা হৈছে কি যে আপোনালোকৰ বহুতে এন এছ পি আণ্ডাৰত বহুকেইটা স্কলাৰশ্বিপ কৰিছিল। ধৰক আপুনি যদি এন এছ পি আণ্ডাৰত ইছানুদৈ কৰিব পাৰে, মাইনৰিটিছো কৰিব পাৰে, এছ টি এছ টি বা বাকী কাষ্টকেইটা কৰিব পাৰে। এতিয়া মেইন কথাটো কি হৈছে, আপোনালোকৰ বহুতৰ বেংক একাউণ্ট ডিটেইলছ অলপ খেলিমেলি হৈ আছে। খেলিমেলি কিয় হৈছে ছাৰ, পোনপ্ৰথমতে সকলো ঠিকেই আছিলে, কিন্তু বৰ্তমান যোনসকল ইউ বি আই আছিলে বা যোনসকল আপোনালোকৰ অৰিয়েণ্টেল বেংক অফ কমাৰ্চ যোনসকল ষ্টুডেণ্ট আছিলে বা যোনসকলে সেইকেইটা বেংক একাউণ্ট দিছিলে সেইকেইটা বেংকত আছিলে, সেইসকলে কিন্তু বৰ্তমান আই এফ এছ চি কোডটো চেঞ্জ হৈ গৈছে আৰু এই ক্ষেত্ৰত বহুত বেছি সমস্যাৰ সৃষ্টি হৈছিল। আৰু সেইসকলৰ উপৰিও আন বহুত আছে যোনবিলাকৰ ধৰক বেংক একাউণ্টৰ ডিটেইলছ অলপ খেলিমেলি হৈ আছিলে বা অলপ ভোট দিওঁতে আপলোড দিওঁতে বা আপোনালোকৰ কিয় ছাবমিট কৰোঁতে অলপ খেলিমেলি হৈ আছিলে। বহুতে চিন্তা আছে যে বেংক একাউণ্ট ডিটেইলছ কেনেকৈ চেঞ্জ কৰিব পৰা যাব, কাৰণ এন এছ পিত এনেকুৱা সুবিধা নাই যে আপুনি এবাৰ ফাইনেল ছাবমিট কৰাৰ পিছত কোনো ধৰণৰ ইনফৰ্মেশ্যন আপুনি সহজে চেঞ্জ কৰিব পাৰিব। তো এই বেংক একাউণ্ট ডিটেইলছ আপোনাক চেঞ্জ কৰাৰ ক্ষেত্ৰত ইতিমধ্যে মই কেইটামান ভিডিঅ' বনাই থৈছোঁ অলৰেডিও। কিন্তু আৰু এটা উপায় কি হৈছে, এন এছ পি ফালৰ পৰা কোৱা হৈছে বা যোনটো হেল্পলাইন নাম্বাৰ আছে বা হেল্প ডেস্ক আছে, সেই হেল্প ডেস্কৰ ফালৰ পৰা আৰু এটা উপায় কোৱা হৈছে যে কেনেকৈ আপোনালোকে নিজৰ বেংক ডিটেইলছ আপুনি চেঞ্জ কৰিব পাৰিব। মই পোনপ্ৰথমে নতুন ভিডিঅ'টো আৰম্ভ কৰিলোঁ। মেইন কথাটো হৈছে ছাৰ, আপোনালোকক যোনকেইটা মই আগতে ভিডিঅ' বনাইছোঁ আপোনালোকে ভাবিব পাৰে যে প্ৰত্যেকবাৰ বেলেগ বেলেগ হেৰি আপোনালোকৰ চলিউশ্যন বা প্ৰত্যেকবাৰ বেলেগ বেলেগ নিয়ম কিয় কৈ আছে। ছাৰ পোনপ্ৰথমে কৈ লওঁ যে হেল্পলাইন নম্বৰটো পোনপ্ৰথমে কল কৰিছিলোঁ, কল কৰোঁতে ক'লে সিহঁতে মেইল কৰিব লাগিব। মই গোটেইকেইটা সিহঁতে যেনেকৈ কৈ আছে তেনেকৈ কৰিছোঁ, কাৰণ এটাও আপডেট যাতে আপোনালোকলৈ ৰখি নাযায়। তো পোনপ্ৰথমে যেতিয়া মই ফোন কৰিছিলোঁ, কল কৰোঁতে কৈছিলে মেইল কৰিব লাগিব। যেতিয়া আমি মেইল কৰিলোঁ, মেইল কৰোঁতে তেখেতসকলে আকৌ ক'লে যে যোনসকল আপোনালোকৰ অফিচাৰসকল আছে সেই অফিচাৰসকলেও মেইল কৰিব। তো অফিচাৰসকলেও মেইল কৰা ভিডিঅ' দিলোঁ। তাৰপিছত আকৌ অফিচাৰসকলে যেতিয়ালৈ মেইল কৰোঁ তেখেতসকলে ক'লে যে এনেকৈ চেঞ্জ কৰিব পৰা নাযাব, আপোনালোকৰ ইউ জি চি ফালৰ পৰা যেতিয়া এটা ছিষ্টেম দিব বা ইউ জি চি ফালৰ পৰা এটা ছিষ্টেম দিয়ে বেংক একাউণ্ট চেঞ্জ কৰা কেইদিনমান আগতে এসপ্তাহমান এটা সময় দিয়ে, তেতিয়া চেঞ্জ কৰিব পৰা যাব। আৰু বৰ্তমান আকৌ এটা মেইল ৰিপ্লাই আহিছে মানে ছাবস্ক্ৰাইবাৰসকলে দিয়া। সেই মেইলটোত কি কোৱা আছে, সেই মেইলটোত কোৱা আছে যে যোনটো আপোনালোকৰ ষ্টেটাছটো দেখাই থাকে যে বেংক একাউণ্ট ভেৰিফাইড হৈছে নে য়েছ নে ন' দেখাই থাকে, তাত আপোনালোকৰ এটা ছিষ্টেম আহিব বা তাৰ যোগেদি এটা মেছেজ আহিব, সেই মেছেজটোত এটা লিংক আহিব আৰু সেই লিংকটোৰ যোগেদি আপোনালোকে নিজৰ বেংক একাউণ্টটো চেঞ্জ কৰিব পাৰিব। তো কেনে কোনটো আপোনালোকে চাব লাগিব মই প্ৰথমে সেইটো নিজৰ লেপটপত দেখাই দিলোঁ, তাৰপিছত আপোনালোকে কি কৰিব লাগিব সেইটো মই ভালদৰে বুজাই দিবলৈ চেষ্টা কৰিম। তো ছাৰ এতিয়া আপোনালোকে নিজৰ ষ্টেটাছটো আপুনি প্ৰথমে চাব লাগিব যে আপোনাৰ বেংক একাউণ্ট ভেৰিফাইড য়েছ হৈ আছে নে ন' হৈ আছে, তাৰপিছতহে আপুনি নিজৰ বেংক একাউণ্টটো চেঞ্জ কৰিব পাৰিব। মই অলপ পোনপটীয়াকৈ মোৰ যোনটো আপোনালোকৰ আই ডি আছে এন এছ পি এণ্ডত যোনটো আই ডি আছে বা যোনটো মোৰ ইউ জি চি একাউণ্ট আছে সেই ইউ জি চি একাউণ্টলৈ লৈ আহিছোঁ। তো এতিয়া মেইন কথা কি হৈছে, আপোনালোকে প্ৰথমে নিজৰ এইটো চিম্পলি আপুনি নিজৰ যিকোনো এটা ক্ৰম ব্ৰাউজাৰত গৈ পেলাই নিজৰ আই ডিটো অপেন কৰি ল'ব। আই ডিটো কেনেকৈ অপেন কৰিব সেইটো মই অলৰেডি বহুকেইটা ভিডিঅ' দেখুৱাই দিছোঁ। তো এতিয়া কি হ'ব ছাৰ, এই আই ডিটো অপেন কৰিছে এতিয়া আপোনালোকে তাৰমানে ষ্টেটাছ দেখাই থাকিব ছাৰ, ইয়াত আপোনালোকৰ মোৰ এপ্লিকেশ্যন আই ডিটো কাৰেণ্ট ষ্টেটাছটো দেখাই আছে, মোৰ আই ডি নাম্বাৰটো দেখাই আছে আৰু ষ্টেটাছটো দেখাই আছে, এপ্লিকেশ্যন ফাইনেল ভেৰিফাইড বাই মিনিষ্ট্ৰী হৈ আছে। তো এইকেইটা তলত আৰু কেইটামান ষ্টেটাছ দেখাব আপোনালোকে ছাৰ, সেইকেইটা চাই লওক মই প্ৰথমে দেখাই দিছোঁ। পোনপ্ৰথমে আছে এপ্লিকেশ্যন ভেৰিফাইড বাই ইনষ্টিটিউট, মোৰ য়েছ হৈ আছে। তাৰপিছত আছে এপ্লিকেশ্যন ভেৰিফাইড বাই মিনিষ্ট্ৰী, সেইটো য়েছ হৈ আছে। তাৰপিছত আছে এপ্লিকেশ্যন আধাৰ ভেৰিফাইড, সেইটো মোৰ চিম্পলি ন' হৈ আছে, কাৰণ এতিয়ালৈকে মোৰ আধাৰ ভেৰিফাইডটো হোৱা নাইকিয়া। এইখিনি টেষ্ট আপোনালোকে মেইন কথাটো এইখিনি টেষ্ট চাব ছাৰ। ইয়াৰ পিছত এটা অপশ্যন আছে এপ্লিকেণ্ট বেংক একাউণ্ট ডিটেইলছ ভেৰিফাইড, তো এইটো মোৰ চিম্পলি য়েছ হৈ আছে। কিন্তু এইটো যোনখন নতুন কৰিব সেইসকলে বৰ্তমান এইটো ন' হৈ থাকিব, কাৰণ ছাৰ এই যোনটো বেংক একাউণ্ট ভেৰিফিকেশ্যনৰ প্ৰচেছটো সেইটো একদম লাষ্টত হ'ব ছাৰ। এই যোনখিনি ভেৰিফিকেশ্যন প্ৰথমে হ'ব, তাৰপিছত একে লাষ্টত আপোনালোকে পে'মেণ্টটো পোৱা কেইদিনমান এমাহমানৰ আগতে আপোনালোকৰ বেংক একাউণ্টটো ভেৰিফাই হ'ব, তাৰ আগতে য়েছ ন' হ'ব। আপোনালোকে যদি নতুনকৈ কৰিছে আপোনাৰ বৰ্তমান ন' হৈ আছে, মোৰ এটা কাৰণে য়েছ হৈছে ছাৰ, মই 2018 চনতে কৰা মই অলৰেডি সেই বেংক একাউণ্টত দুটা পে'মেণ্ট পালোঁ, তো সেইকাৰণে মোৰ অলৰেডি য়েছ হৈ আছে। কিন্তু আপোনালোকে যদি নতুনকৈ কৰিছে তেতিয়া চিম্পলি আপোনাৰ ইয়াত ন' হৈ থাকিব। আৰু তাৰ পিছৰ যোনটো ষ্টেটাছটো ছাৰ, ইয়াত যে আছে স্কলাৰশ্বিপ এমাউণ্ট প্ৰচিড টু এন এছ পি টু পি এফ এম এছ, আৰু এইটো আপোনালোক মোৰ ন' হৈ আছে, কাৰণ এতিয়ালৈকে মোৰ পি এফ এম এছলৈ পে'মেণ্টটো ট্ৰেঞ্চফাৰ কৰা হোৱা নাই এইবাৰ। সিদিনাখন কি হৈছিল, সিদিনাখন মই এটা ভিডিঅ' দিছিলোঁ আপোনাৰ কেনেকৈ ষ্টেটাছটো চেক কৰিব পাৰিব। তাত বহুতে কৈ আছিল যে দাদা মোৰ পি এফ এম এছ এতিয়ালৈকে ষ্টেটাছ দেখুৱাই নাই। তাত এটা কাৰণে আপোনাৰ ষ্টেটাছ দেখুৱাই নাই, কাৰণ আপোনালোকে এটা নতুন এন এছ পিৰ পৰা যেতিয়া পি এফ এম এছলৈ ট্ৰেঞ্চফাৰ কৰিব তাৰপিছতহে পি এফ এম এছত আপোনালোকৰ যোনটো ষ্টেটাছ সেইটো দেখুওৱা হ'ব। বৰ্তমানলৈকে আপোনাৰ পি এফ এছত একো ষ্টেটাছ নেদেখায়। এতিয়া এন এছ পিৰ পৰা আপোনালোকৰ পি এফ এম এছলৈ চেণ্ড কৰা হ'ব, তাৰপিছতহে আপোনাৰ যোনটো ষ্টেটাছটো সেইটো পি এফ এমছত শ্ব' কৰিব। আৰু যদি আপোনালোকে নিজৰ ষ্টেটাছটো কেনেকৈ চাম বুলি ভাবি আছে বা কেনেকৈ চাব পাৰিব বুলি ভাবি আছে তেনে চিম্পলি মই এটা ভিডিঅ' বনাই থোৱা আছে, সেই ভিডিঅ'ৰ লিংক মই এতিয়া আইবটনত দি দিছোঁ বা ডেছক্ৰিপশ্যনত দিছোঁ, আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব পাৰিব। আগৰ ভিডিঅ'কেইটা লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে আগৰ ভিডিঅ'কেইটা চাব পাৰিব। বাৰু এইটো এটা বেলেগ কথা আছিলে, আপোনালোকৰ যোনটো ষ্টেটাছ সেইটো আছিলে কৈ দিলোঁ আচলতে, কাৰণ সিদিনাখন বহুতো বেছি কমেণ্ট আহি আছিলে যে আমাৰ এতিয়ালৈকে পি এফ এমছত দেখুৱা নাই। তো সেইকাৰণে আপোনালোকৰ এন এছ পিৰ পৰা চেণ্ড কৰাই হোৱা নাই নতুনসকলৰ, তো সেইকাৰণে আপোনালোকৰ ষ্টেটাছটো পি এফ এমছত দেখুৱা নাই। এতিয়া মেইন কথা যে বেংক একাউণ্ট, বেংক একাউণ্টটো আপোনালোকৰ কি কৰিব লাগিব ছাৰ, বেংক একাউণ্ট এতিয়া মোৰ য়েছ হৈ আছে আপোনালোকৰ, কিন্তু এইটো ন' হৈ থাকিব নতুনকৈ কৰিছে। তো চিম্পলি এই যোনটো য়েছটো
বা মোৰ যোনটো ইয়েছ বুলি হৈ আছে মোৰ এতিয়া বেংক একাউণ্ট আকৌ এবাৰ ভেৰিফাইড হ'ব পে'মেণ্টটো পঠোৱাৰ আগতে, অৰ্থাৎ এন এছ পিৰ পৰা পি এফ এম এছলৈ পে'মেণ্ট পঠোৱাৰ আগতে বেংক একাউণ্টটো ভেৰিফাইড হৈছে। যেতিয়াই মোৰ এইটো ন' হৈ যাব, কাৰণ এইবাৰ যিহেতু মোৰ আই এফ এছ চি ক'ডটো চেঞ্জ হৈ গৈছে, ত' চিম্পলি যেতিয়া মোৰ এইটো ন' হৈ যাব, ন' হৈ যোৱাৰ লগে লগে মোৰ যোনটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ আছিলে, যোনটো মোবাইল নাম্বাৰ দি মই এই এপ্লিকেশ্যন আইডিটো খুলিছিলোঁ, সেই মোবাইল নাম্বাৰটোত এটা এছ এম এছ পঠাই দিয়া হ'ব যে আপোনাৰ বেংক একাউণ্টটো ভেৰিফাইড হোৱা নাই, আপুনি নিজৰ বেংক একাউণ্টটো ভেৰিফাইড কৰা এটা লিংকৰ যোগেদি ক্লিক কৰি পেলাই, ত' চিম্পলি আপুনি সেই লিংকটোত আপুনি ক্লিক কৰি পেলাই নতুন যোনটো বেংক ডিটেইলছ বা নতুন যোনটো বেংক একাউণ্ট সেই বেংক একাউণ্টটো আপুনি আপলোড বা চেঞ্জ কৰিব পাৰিব। এইটো এন এছ পিৰ ফালৰ পৰা সুবিধা দিয়া হ'ব। এতিয়া কি চিম্পলি কি হ'ব চাওক, আপোনালোকৰ যোনসকলৰ ন' আহি আছে, ন' আহি থকাসকলে ওপৰৰ কোনোদিনে ষ্টেটাছ চাই থাকিব, আপুনি সদায় চেক কৰিব নিজৰ ষ্টেটাছটো। আৰু এতিয়া ক'বলৈ গ'লে আপুনি চিম্পলি 4-5 মাহৰ পিছতহে আপোনালোকৰ বেংক একাউণ্টৰ ভেৰিফাই এইটো প্ৰচেছটো হ'ব, তথাপিও আপুনি ডেইলি কি কৰিব নিজৰ ষ্টেটাছটো চেক কৰি থাকিব। ত' যেতিয়া আপোনাৰ এইটো ন' হৈ আছে বৰ্তমান আৰু আপোনালোকৰ লাষ্টলৈ যদি আপোনাৰ বেংক একাউণ্টত খেলিমেলি হৈছে তেন্তে আপোনাৰ ন' হৈ থাকিব, আৰু ন' হোৱাৰ লগে লগে কি হ'ব, আপোনাৰ যোনটো মোবাইল নাম্বাৰ আছে ৰেজিষ্টাৰ মোবাইল নাম্বাৰ এটা এছ এম এছ পঠিওৱা হ'ব, বা ইয়াত আপুনি চিম্পলি যেতিয়া আপুনি লগ ইন কৰিব, লগ ইন ইয়াতে আপোনালোকে দেখাই দিব যে বেংক একাউণ্ট ভেৰিফাই, তলত এটা লিখি দিয়ে বেংক একাউণ্ট ভেৰিফাই, কি হৈছিলে বেংক একাউণ্টটো চেঞ্জ কৰাৰ অপশ্যন এটা দিয়া হ'ব, আৰু আপুনি সেই অপশ্যনত ক্লিক কৰি পেলাই নিজৰ যোনটো বেংক একাউণ্টৰ ডিটেইলছখিনি সেইখিনি আপুনি চেঞ্জ কৰিব পাৰিব। আৰু যেতিয়া আপোনাৰ বেংক একাউণ্টটো চেঞ্জ কৰিব, তাৰপিছতে আপোনাৰ বেংক একাউণ্ট ডিটেইলছ ভেৰিফাইড হ'ব, ভেৰিফাইড হোৱাৰ পিছতহে আপোনাৰ যোনটো এন এছ পি পেন সেইটো পোনপ্ৰথমে পি এফ এম এছলৈ চেণ্ড হ'ব, য'ত আপুনি ষ্টেটাছটো চেক কৰিব পাৰিব, আৰু সেই পি এফ এম এছলৈ চেণ্ড হোৱা কেইদিনমান পিছতহে আপোনাৰ যোনটো এমাউণ্ট সেই এমাউণ্টটো আপোনাৰ বেংক একাউণ্টলৈ ট্ৰেঞ্চফাৰ হ'ব। কিন্তু বহুত এটা দীঘলীয়া প্ৰচেছ হয়, বহুতে সুধি আছে যে কেতিয়ালৈ পে'মেণ্টটো সোমাব, কেতিয়ালৈ পে'মেণ্টটো সোমাব, এই বছৰ যোনটো পে'মেণ্ট আপুনি যদি 2020 চনত এপ্লাই কৰিছে, কাৰণ এতিয়া লাষ্ট ডেট এই জানুৱাৰী মাহত গৈছেহে, চিম্পলি 20 তাৰিখে গৈছে, ত' চিম্পলি আপুনি এই বছৰ যোনটো পে'মেণ্ট সেইটো ক'বলৈ গ'লে ছেপ্টেম্বৰ অক্টোবৰ মাহ পাই যাবগৈ। ত' এনেকৈ আপুনি নিজৰ বেংক একাউণ্ট মানে এই যোনটো প্ৰচেছটো সেই প্ৰচেছটোৰ যোগেদি আপুনি নিজৰ বেংক একাউণ্টটো চেণ্ড কৰিব পাৰিব। এতিয়া প্ৰচেছটো অ'পেন কৰা হোৱা নাই, আপুনি যেতিয়া বেংক একাউণ্ট ভেৰিফিকেশ্যনৰ প্ৰচেছখিনি ষ্টাৰ্ট হ'ব, তাৰপিছতে আপোনাৰ যোনসকলে ভেৰিফাই নহ'ব সেইসকলৰ প্ৰচেছটো ষ্টাৰ্ট হ'ব। তেনেকৈ আপুনি নিজৰ বেংক একাউণ্ট ডিটেইলছটো এন এছ পিৰ ফালৰ পৰা কোৱা হৈছে চেঞ্জ কৰিব পাৰিব বুলি। ত' এনেকৈ এনেকৈ আপোনালোকে নিজৰ যোনটো বেংক একাউণ্ট ডিটেইলছ থাকিব সেই ডিটেইলছটো আপুনি পিছলৈ চেঞ্জ কৰিব পাৰিব, আৰু হয়তো মোৰ মতে এইটো একদম ফিক্স বা এইটো আপোনালোকৰ পচিবল যোনটো ৱে আছে সেইটোৱে হ'ব। কাৰণ চাওক আগৰকেইটা মোৰ ইমান সম্ভাৱনা লগা নাছিল, কাৰণ চাওক আপুনি মেইল কৰিব, মেইল কিমান পঢ়িব, অল ইণ্ডিয়া ষ্টুডেণ্টৰ ভিতৰত মেইল কিমানৰ ষ্টুডেণ্টৰ মেইল পঢ়িব, ত' সেইকাৰণে এইটো প্ৰচেছটো যোনটো আছে সেই প্ৰচেছটো মানে হয়তো আপুনি নিজৰ বেংক একাউণ্টৰ ডিটেইলছটো চেঞ্জ কৰিব পাৰিব। আৰু যেতিয়া মই কলেজত সুধিছিলোঁ, কলেজত সুধোঁতে মেমে কৈছিল যে যেতিয়া যোনটো বেংক একাউণ্ট ভেৰিফিকেশ্যন যোনটো প্ৰচেছ থাকে সেইটো যদি আপোনাৰ ন' আহি থাকিব, লাষ্টলৈকে ন' আহিব, তেতিয়া আপোনাৰ বেংক একাউণ্টটো যোনটো আপোনালোকৰ চেঞ্জ কৰা উপায়টো সেইটো নিজৰ মোবাইল নাম্বাৰ এটা চেণ্ড কৰা হয় এছ এম এছ এন এছ পি ফালৰ পৰা, তাতহে আপুনি নিজৰ বেংক একাউণ্টটো চেঞ্জ কৰিব পাৰিব বুলি কোৱা হৈছিলে। যদি ভিডিঅ' ইমানখিনি আছিলে, ভিডিঅ'টো সম্পূৰ্ণ সকলোকে ধন্যবাদ। যদি ভিডিঅ'টো মানে ভিডিঅ'টো কেনেকুৱা লাগিল পুনৰ জনাব, যদি ভিডিঅ' ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব সকলোৰে সৈতে, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ ভিডিঅ' এনেধৰণৰ আপোনালোকৰ ইনফৰ্মেশ্যন সম্বন্ধীয় ভিডিঅ' আগলৈকো পাই থাকিব বাবে, আৰু এই ভিডিঅ'টো যদি কিবা সুধিবলগীয়া আছে আপুনি চিম্পলি কমেণ্ট কৰি মোক এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰি পেলাই সুধিব পাৰিব, আৰু সকলোকে কমেণ্টৰ ৰিপ্লাই দিবলৈ মই চেষ্টা কৰিম। ত' আপোনালোকৰ মতে নতুন ইনফৰ্মেশ্যন সম্বন্ধীয় ভিডিঅ' তেতিয়ালৈকে জয় অসম।